এ পি এছ চি গোচৰত ৰাজসাক্ষী হবলৈ আদালতত অভিযুক্ত বিষয়া। ৰাজসাক্ষী হবলৈ আদালতত আবেদন দুজন ৰাজপত্ৰিত বিষয়াৰ। এ চি এছ সঞ্জন ফুকন আৰু এ পি এছ দেৱব্ৰত দে হব ৰাজসাক্ষী। বক্ৰপথেৰে চাকৰি লোৱাৰ অভিযোগত এ পি এছ চি কেলেংকাৰীত নাম সাঙুৰ খোৱা দুজন বিষয়া আৰক্ষীৰ নজৰত আছিল দীৰ্ঘদিনে। বিষয়াকেইজনে ৰাজসাক্ষী হবলৈ আৰক্ষীৰ ওচৰত সন্মতি প্ৰকাশ কৰিছিল যদিও দীৰ্ঘদিনে আঁতৰি আছিল বিষয়টোৰ পৰা। এ চি এছ সঞ্জন ফুকন আৰু এ পি এছ দেৱব্ৰত দেক আৰক্ষীয়ে সময় দিছিল সাজু হবলৈ। এইখিনি সময়তে এই গোচৰৰ এজন অভিযুক্তই মাহবুদ আলী চৌধুৰীয়ে সাক্ষী হবলৈ সন্মতি প্ৰকাশ কৰিও আঁতৰি গৈছিল অকস্মাত। কিন্তু শুকুৰবাৰে এই দুজন বিষয়া সঞ্জন ফুকন আৰু দেৱব্ৰত দে আহি হাজিৰ হ'ল আদালতত আৰু ৰাজসাক্ষী হোৱাৰ প্ৰাৰ্থনাৰে দিলে আবেদন। এতিয়ালৈকে একো কোনো তেনেকুৱা অৰ্ডাৰ হোৱা নাই, কোৰ্টৰ অৰ্ডাৰ হোৱাৰ পিছত আমি ক'ব পাৰোঁ। প্ৰেয়াৰ দিছে নেকি? আমি এতিয়ালৈকে মানে কোৰ্টক কোৰ্টে এতিয়ালৈকে অৰ্ডাৰ কৰা নাই। সন্ধান থকা দেৱব্ৰত দে দুজনী আছেনে? আৰু বেছি থাকিব পাৰি আৰু হ'ব পাৰে, দুই তিনিজন আৰু হ'ব পাৰে। ইয়াৰ পূৰ্বেও এগৰাকী এ চি এছ অভিষিকা বৰুৱাৰ ৰাজসাক্ষী হৈছে এই গোচৰত। 2018 চনত নিযুক্তিপ্ৰাপ্ত এই বিষয়া দুজন দীৰ্ঘদিনে ছুটি লৈ আছিল ৰাজ্যৰ বাহিৰত। এতিয়া লক্ষণীয় হ'ব আদালতত দোষ স্বীকাৰ কৰি দিয়া জবানবন্দীত এই বিষয়া দুজনে ৰাকেশ পালৰ কোনটো কলা দিশ উন্মোচন কৰি দিয়া ৰাইজৰ আগত। কেমেৰা পাৰ্চন ধ্ৰুৱজ্যোতি দাসৰ সৈতে মাধৱ দাস, DUA 365।